কার্বিয়াং লগত 51 কেজি লিখিত অপিয়াম জট ডকমকা ট্ৰাকসহ দুজনক গ্ৰেপ্তাৰ কার্বিয়াংলৰ ডকমকা আৰক্ষী নাকা তালাচীত বৃহস্পতিবাৰে দুপৰীয়া ট্ৰাকসহ জব্দ হৈছে 51 কিলোগ্ৰাম লিখিত অপিয়াম আৰু আটক দুজন ট্ৰাক চালক ডিমাপুৰৰ পৰা গুৱাহাটী অভিমুখী আহিছিল NL01AF0882 নম্বৰযুক্ত ট্ৰাকখন ডকমকা আৰক্ষী থানা সন্মুখত নাকা তালাচীত ধৰা পৰে ট্ৰাকখন ট্ৰাকখনৰ পৰা জব্দ হয় প্ৰায় কোটি টকাৰ অপিয়াম লিখিত দ্ৰব্য আটকাধীন দুজন ট্ৰাক চালক হেণ্টিমেন সঞ্জীৱ নেত্ৰী আৰু মনু নেত্ৰী মুঠ 54টা পেকেট ভৰাই ট্ৰাকৰ চেম্বাৰত লুকাই ৰাখিছিল ভোজন পৰিমাণৰ লিখিত অপিয়ামখিনি কাৰ্বিআংলং জিলা আৰক্ষী ASP কংকন কুমাৰ নাথ ডকমকা আৰক্ষী থানা ভাৰপ্ৰাপ্ত বিষয়া ঋতুপল খেনচোৱা বকলিয়াঘাট আৰক্ষী থানা ভাৰপ্ৰাপ্ত বিষয়া ৰাজু দুৱাৰৰ উপস্থিতিত জব্দ কৰা হয় এই লিখিত দ্ৰব্যখিনি আছিলোঁ চেকিঙৰ কাৰণে ৰেগুলাৰ চেকিঙৰ কাৰণে ট্ৰাকখনৰ নাম্বাৰ হৈছে NL01AF0882 এই গাড়ীখন আমি চেকিং কৰিবলৈ ৰখালোঁ তাৰপিছত গাড়ীখনৰ ডিটেইল যেতিয়া চেকিং বা চাৰ্জ হ'ল তাতে আমি 54 পেকেটছ সন্দেহজনক অপিয়াম থকা পেকেট আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ আৰু তাৰ লগতে আমি ট্ৰাকত অহা আমি দুজন মানুহ আমি কৰায়ত্ত কৰিছোঁ এই 54 পেকেটৰ টোটেল ওজন হ'ব আনুমানিক প্ৰায় 51 কিলো আৰু এইখিনি আমি ছাছপেক্টেড NDPS অপিয়াম বুলি আমি সন্দেহ কৰিছোঁ বজাৰ মূল্যটো এতিয়া আনুমানিক ক'ব দিগদাৰ হ'ব এতিয়া আমি সেইখিনি দিয়াৰ পিছতে আমাক যিটো মানে প্ৰাইচটো আমি গম পাম কিন্তু গাড়ীখন আহিয়ে আছিলে ডিমাপুৰৰ পৰা গাড়ীখনত একো বস্তু নাছিলে খালী গাড়ী আছিলে সেই খালী গাড়ীখনতে তেওঁলোকে এই NDPSটো লৈ আহিছিলে সেইটো মই এতিয়া মূল্যটো মই এতিয়া আপোনালোকক এনেকৈ মানে আমাৰ প্ৰাৰম্ভিক যিটো এনকুৱাৰী নোহোৱাকৈ মই ক'বলৈ অকণমান অসুবিধা হ'ব নাই সেইটো মই কৈছোঁ মই মূল্যটো যিটো এক্সপাৰ্ট অপিনিয়ন আমি 54 পেকেটছ গাড়ীখন আহি আছিলে ডিমাপুৰৰ পৰা এতিয়া আমি প্ৰিলিমিনেৰী এনকুৱাৰীত আমি যিখিনি সোধপোছত গম পাইছোঁ গাড়ীৰ চালক আৰু হেণ্ডিমেনক গাড়ীখন ডিমাপুৰৰ পৰা আহি আছিলে আহি থাকোঁতে আমি ইয়াতে আমাৰ নাকা চেকিঙত ধৰা হৈছে চালকৰ নাম আৰু ড্ৰাইভাৰৰ নামটো কি সঞ্জীৱ ছেত্ৰী আৰু মনু ছেত্ৰী ক'ৰ পৰা আহিছে তেখেতে ডিমাপুৰৰ পৰা আহি আছে ক'ত যাবলৈ গ'ল গাড়ীখন ক'ত যাব কি কথা সেইখিনি আমি এতিয়া সোধপোছতে গম পাম কিয়লৈ আহিছিলে কি উদ্দেশ্যত আহিছিলে কাৰ পৰা আনিছিলে ক'ত ছাপ্লাই দিলেহেঁতেন কি কথা সেইখিনি আমি এতিয়া তদন্তকালত গম পাম তেতিয়া পৰৱৰ্তী পৰ্যায়ত আকৌ আমি আপোনালোকক জনাই থাকিম টোটেল কিমান কেজি আছিলে ছাৰ 51 কিলো টোটেল পেকেটছ 54 আৰু টোটেল ৱেইট হৈছে 51.6 কিলো থেংক ইউ